সু প্ৰভাত প্ৰিয়দৰ্শকসকল পোনপ্ৰথমে আজি দৈনিক ৰাশিফলৰ শিতানলৈ সকলোকে স্বাগতম জনাইছোঁ আজি হৈছে অসমীয়াৰ ঊনৈছশ পঞ্চল্লিছ শকাব্দৰ চ'ত মাহৰ ছাব্বিছ তাৰিখ মঙলবাৰ আৰু আজি ইংৰাজী হৈছে দুহেজাৰ চৌব্বিছ চনৰ এপ্ৰিল মাহৰ ন তাৰিখ পঞ্জিকাৰ পৰা পোৱা তথ্য অনুসৰি আজি তিথি হৈছে শুক্ল পক্ষৰ প্ৰতিপদা তিথি ৰাতি ন বাজি পঞ্চল্লিছ মিনিটলৈকে চলি থাকিব আজি নক্ষত্ৰ হৈছে ৰেৱতী নক্ষত্ৰ দিনৰ আঠ বাজি বাৰ মিনিটলৈকে চলি থাকিব আজি সূৰ্যোদয়ৰ সময় হৈছে ৰাতিপুৱা পাঁচ বাজি ন মিনিট ছয়চল্লিছ ছেকেণ্ডত আৰু আজি সূৰ্যাস্তৰ সময় হৈছে বিয়লি পাঁচ বাজি সাত্ৰিছ মিনিট চৈধ্য ছেকেণ্ডত আজি জন্মগ্ৰহণ কৰা জাতক জাতিকাসকলৰ জন্মৰাশি হ'ব মীনৰাশি বিপ্ৰ বৰ্ণ হ'ব দেৱগণ হাতীৰ অস্থি অগ্নিযোগ হ'ব অষ্টোত্তৰি মতে শুক্ৰৰ দশা আৰু বিংশোত্তৰীমতে বোধৰ দশা লাভ কৰিব কিন্তু দিনৰ আঠ বাজি বাৰ মিনিট যোৱাৰ পিছত যদি কাৰোবাৰ জন্ম হয় তেতিয়াহ'লে মেষৰ অস্তি হ'ব ক্ষত্ৰিয় বৰ্ণ ঘোঁৰাৰ অস্তি মাহেন্দ্ৰ যোগ হ'ব আৰু বিংশোত্তৰীমতে কেটুৰ দশা লাভ কৰিব আজি আদ্য ঋতু হ'লে পঞ্চল্লিছদিনীয়া দখিলা যোগ পাব আজি ৰাহুকাল চলি থাকিব দিনৰ দুই বাজি তেত্ৰিছ মিনিটৰ পৰা চাৰি বাজি আঠ মিনিটলৈ গতিকে এইখিনি সময়ত পৰালৈ কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি নকৰিব কিয়নো ৰাহু কালত কোনো ধৰণৰ শুভ কামৰ আৰম্ভণি কৰাটো সিমান লাভদায়ক নহয় তাৰ বিপৰীতে দিনটোৰ ভিতৰত অতিকে শুভ সময়খিনি হৈছে ৰাতিপুৱা সাত বাজি একত্ৰিছ মিনিটৰ পৰা দহ বাজি চাৰি মিনিটলৈ গতিকে দিনটোৰ ভিতৰত যদি কিবা শুভ কামৰ আৰম্ভ কৰিবলগীয়া আছে এইখিনি সময়ত আপোনালোকে আৰম্ভ কৰিব পাৰিব এইখিনি সময়ত যিকোনো ধৰণৰ শুভকামৰ আৰম্ভণি কৰাটো আপোনালোকৰ বাবে অতি লাভপ্ৰদায়ক হৈ পৰিব আজি দেশ হ'ল থাকিব উত্তৰ দিশত গতিকে পৰালৈ উত্তৰ দিশত যাত্ৰা নকৰিব অৱশ্যে অত্যন্তভাৱে যদি সেই দিশতে ক'ৰবাত যাবলগীয়া থাকে তেতিয়াহ'লে অৱশ্যে মুখত যিকোনো ধৰণৰ মিঠা বস্তু লৈও আপোনালোকে সেই দিশে যাত্ৰা কৰিব পাৰিব ভিডিঅ'টো আৰম্ভ কৰাৰ পূৰ্বে আপোনালোকলৈ এটা বিশেষ অনুৰোধ যে ভিডিঅ'টোত এটা লাইক কৰিব আপোনালোকৰ এটা এটা লাইকে আমাৰ ভিডিঅ'সমূহ বনাই গৈ থকাত আমাক অকণমান উৎসাহ দিয়ে গতিকে ভিডিঅ'টোত এটা লাইক কৰিব বুলি আশা ৰাখিলোঁ আৰু যদি আজি পোন প্ৰথমবাৰৰ বাবে এই চেনেলটোলৈ আহিছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল আইকানটো দবাই অল কৰি ৰাখিব তেতিয়াহে আপোনালোকে আমাৰ দৈনিক ৰাশিফলসমূহ সদায় পাই থাকিব প্ৰথমে মেঘৰাশিৰ পৰা আৰম্ভ কৰিছোঁ মেঘৰাশিৰ ব্যক্তিসকলে আজি প্ৰয়োজনীয় সময়ত আনক ধন দিয়া দেখা যাব গতিকে হয়তো আনক আপুনি ধন দিবলগীয়া হ'ব পাৰে আজিৰ দিনটোত বন্ধুৱে হয়তো কিবা কথাত আপোনাক বেয়া পাবও পাৰে গতিকে বন্ধুত্বৰ ক্ষেত্ৰত কিছু গুৰুত্ব ৰাখিব ইয়াৰ উপৰিও এই ৰাখি ব্যক্তিসকলে আজি নিজৰ মনৰ আশাবোৰ পূৰণ কৰিব পাৰিব মনৰ ইচ্ছা পূৰণ হোৱাৰ আজি সম্ভাৱনা দেখা গৈছে কিন্তু সন্মুখত হয়তো অকণমান পৰিশ্ৰম আজি আহিব পাৰে গতিকে আপুনি হয়তো কঠোৰ পৰিশ্ৰম কৰিবলগীয়া হ'ব পাৰে যিকোনো নতুন চিন্তাও আজি আপোনাৰ মনত আহিব পাৰে গতিকে নতুন নতুন কাম কৰাৰ ইচ্ছা নতুন চিন্তাধাৰাৰ ইচ্ছা আপোনাৰ মনত বাঢ়িব পাৰে ব্যক্তিগত কামসমূহহে এওঁলোকে আজি বেছিকৈ কৰা দেখা যাব আনৰ কামত বৰ বিশেষ গুৰুত্ব নিদি এওঁলোকে নিজৰ ব্যক্তিগত কামহে কৰিব বিচৰা দেখা যাব লগতে আজি বিবাহিতসকলৰ ঘৰত হয়তো নতুন সম্পত্তিৰ আগমন হ'ব পাৰে ইয়াৰ উপৰিও এই ৰাখিৰ ব্যক্তিসকলৰ আজি উপাৰ্জন বৃদ্ধি পাব ক'ৰবাৰ পৰা নহয় ক'ৰবাৰ পৰা হাতত অকণমান উপাৰ্জনৰ মাত্ৰা বৃদ্ধি হোৱা দেখা যাব অন্য সকলো দিশত অৱশ্যে দিনটো শুভভাৱেই পাৰ হ'ব আজি বিদ্যাৰ্থীসকলৰো পঢ়াত একাগ্ৰতা বাঢ়িব বাকী দিনটোৰ বাবে শুভ সংখ্যা থাকিব অৱশ্যে এক আৰু শুভ ৰং হ'ব সেউজীয়া বিষৰাশী বিষৰাশী ব্যক্তিসকলে আজি মান সন্মান লাভ কৰিব লগতে আপোনাৰ আকৰ্ষণীয়তা আজি বৃদ্ধি পাব গতিকে সকলোৱে আপোনাক সন্মান দিব সকলোৱে আপোনাৰ পিনে আকৰ্ষিত হৈ পৰা দেখা যাব ইয়াৰ বাহিৰে এওঁলোকৰ পত্নীৰ পৰা আজি সুখ সমৃদ্ধি আপোনাৰ বৃদ্ধি পাব বিশেষকৈ বৈবাহিক সম্বন্ধ অতি সুখময় হৈ পৰিব ধনৰ অৱশ্যে অকণমান অভাৱ হ'ব পাৰে হয়তো আপোনাৰ হাতত পৰ্যাপ্ত পৰিমাণৰ ধন নাথাকিব পাৰে সন্ধিয়া কিন্তু আপোনাৰ ঘৰলৈ কোনো আজি আলহীৰ আগমন হ'ব পাৰে আজি মনে বিচৰা ধৰণৰ আপুনি কামবোৰ কৰিব পাৰিব যি কাম কৰি ভাল পায় সেই কামহে কৰা দেখা যাব অদৰকাৰী কামত অকণমান সময় এওঁলোকে আজি সময় অতিবাহিত কৰা দেখা নাযায় কৰ্মক্ষেত্ৰত এওঁলোকে ভাল সুবিধাও লাভ কৰিব লগতে এই ৰাখি ব্যক্তিসকলৰ পৰিয়ালত হয়তো কোনোবা প্ৰিয় ব্যক্তিৰ আগমন হ'ব পাৰে কিন্তু কিবা কথাই অকণমান আনৰ সৈতে মতভেদত লিপ্ত কৰাব পাৰে গতিকে কথা বতৰাবোৰ সংযম হৈ ক'লে বাকী সকলো দিশত শুভ বিদ্যাত এওঁলোকে খৰচ অকণমান কৰিবলগীয়া হয়তো হ'ব পাৰে শিক্ষাৰ্থীসকলৰ খৰচৰ মাত্ৰা বৃদ্ধি পাব আজি কিন্তু মোবাইল অকণমান বেছিকৈ চোৱা এওঁলোকক দেখা যাব ঘৰত এওঁলোকৰ অৱশ্যে চাফ চিকুণতা বৃদ্ধি পাব কোনোবা ব্যক্তিয়ে হওক নতুবা আপুনিয়ে হওক আজি চাফ চিকুণ কৰি থকা ঘৰুৱা ক্ষেত্ৰত দেখা যাব বাকী অন্য সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব ন আৰু শুভ ৰং হ'ব ঘিউ বৰণীয়া মিথুন ৰাশি মিথুন ৰাশি ব্যক্তিসকলৰ আজিৰ দিনটোত আনন্দ বৃদ্ধি পাব লগতে মান সন্মান প্ৰাপ্তিৰো আজি যোগ দেখা পোৱা গৈছে লগতে ক'ৰবাত যদি পূৰ্বৰে পৰা আপুনি ধন ইনভেষ্ট কৰি আহিছিল সঞ্চয় কৰি আহিছিল তেনে সঞ্চয় কৰা ধনৰ পৰা আজি লাভালাভৰ সম্ভাৱনা যথেষ্ট আছে কোনোবা বন্ধুৱে হয়তো আপোনাৰ ওচৰলৈ কিবা উপদেশ বিচাৰি আহিব পাৰে আনক উপদেশ দিবলগীয়া হয়তো হ'ব পাৰে লগতে হঠাৎ ভাগ্যৰ উদয় হ'ব হঠাৎ কিবা আপোনাৰ ভাল খবৰ অহাৰ সম্ভাৱনা আজিৰ দিনটোত দেখা পোৱা গৈছে যিকোনো কাম এওঁলোকে খুব দৃঢ়তাৰে কৰা দেখা যাব গতিকে যি কাম কৰিম বুলি ভাবিব সেই কাম এওঁলোকে শেষ কৰিহে এৰা দেখা যাব আৰু খুব দায়িত্ব লৈ এওঁলোকে কাম বনবোৰ কৰাও দেখা যাব অকণমান কষ্ট হয়তো আজিৰ দিনটোত কৰিবলগীয়া হ'ব পাৰে নিজৰ বাবে সময় নাপাবও পাৰে কিয়নো বিভিন্ন ক্ষেত্ৰত তেওঁলোকক আজি ব্যস্ত থকা দেখা যাব চেষ্টাত বিশেষ সফলতাৰ যোগ দেখা গৈছে গতিকে অকণমান চেষ্টাই আপোনাৰ কামবোৰ সুকলমে হৈ উঠিব আশা আকাংক্ষাবোৰো আজি মনত বাঢ়িব গতিকে আজি মনত বিভিন্ন ধৰণৰ আশা হয়তো চলিব পাৰে লগতে বিদ্যাৰ্থীসকলৰ আজি পঢ়াত অকণমান মনোযোগ কমিব সন্ধিয়াৰ ভাগত বাকী কিন্তু এওঁলোকৰ আজি হয়তো ঘৰুৱা সম্পত্তি আপুনি ক্ৰয় কৰাৰ ইচ্ছা বাঢ়িব পাৰে নতুবা ঘৰত কিবা নতুন সম্পত্তি আজিৰ দিনটোত বৃদ্ধি পাব পাৰে যিসকল বিবাহৰ উপযুক্ত ব্যক্তি তেওঁলোকৰ বিবাহৰ প্ৰস্তাৱ আজি ঘৰলৈ অহাও দেখা যাব অন্য সকলো দিশত দিনটো অৱশ্যে সুন্দৰভাৱেই পাৰ হ'ব আজিৰ বাবে বিশেষকৈ শুভ সংখ্যা থাকিব সাত আৰু শুভ ৰং হ'ব বগা কৰ্কট ৰাশি কৰ্কট ৰাশি ব্যক্তিসকলে আজি মাতৃ পক্ষৰ ফালৰ পৰা ধন লাভ কৰিব পাৰে হয়তো মাতৃ আপোনাক সকলো ক্ষেত্ৰত আজি ছাপৰ্ট কৰিব লগতে মামা নতুবা অন্য কোনো সম্বন্ধীয় ব্যক্তিৰ পৰাও আপোনাৰ আজি লাভালাভৰ সম্ভাৱনা দেখা গৈছে ইয়াৰ বাহিৰে আজি বিদ্যাৰ্থীসকলৰ দিনটো অতি শুভ শিক্ষাত আজি শুভতা বৃদ্ধি পাব স্বাস্থ্যৰ অকণমান যত্ন ৰখাটো ভাল হ'ব গতিকে হয়তো মাজে সময়ে স্বাস্থ্যত দুৰ্বলতা বিশেষকৈ দেশৰ বিষ যেন অনুভৱ হ'ব পাৰে আজি নতুনকৈ হয়তো বিবাহৰ প্ৰস্তাৱ আহিব পাৰে নতুবা ঘৰত বিবাহৰ আলোচনা চলিব পাৰে এই ৰাখি ব্যক্তিসকলৰ আজৰি সময়ৰ সদুপয়োগ হ'ব অকণমান সময়ো এওঁলোকে অবাবত ব্যয় কৰা দেখা নাযায় কিবা নহয় কিবা ক্ষেত্ৰত ব্যস্ত থকা দেখা যাব প্ৰিয়জনেও আজি প্ৰশংসা কৰিব পাৰে কিবা কথাত প্ৰিয়জনৰ পৰা আপুনি প্ৰশংসা নিশ্চয় লাভ কৰিব মনত হয়তো সকলো কাম সোনকালে হোৱাৰ ইচ্ছা বাঢ়িব পাৰে মনত অকণমান এওঁলোকৰ সন্তানৰ চিন্তাও আজি বাঢ়িব পাৰে বিভিন্ন দিশত এওঁলোকৰ আজি শুভতা দেখা পোৱা গৈছে অকণমান অৱশ্যে সন্ধিয়াৰ সময়খিনি শিক্ষাৰ ক্ষেত্ৰৰ ফালৰ পৰা মধ্যম পঢ়াত সন্ধিয়া হয়তো মন সিমান নাযাব পাৰে লগতে আজিৰ দিনটোত এওঁলোকৰ ঘৰখন খুব চাফ চিকুণ হৈ থকা দেখা যাব বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব দুই আৰু শুভ ৰং হ'ব গোলপীয়া এইবাৰ আহিছোঁ সিংহৰাশিলৈ সিংহৰাশি ব্যক্তিসকলৰ আজি শাৰীৰিক শক্তি আৰু মানসিক মনোবল আজি যথেষ্ট বৃদ্ধি পাব গতিকে আজিৰ দিনটোত সকলো ক্ষেত্ৰত মনোবল বৃদ্ধি পাব আজি ব্যৱসায় বাণিজ্যত লাভালাভ সন্ধিয়াৰ সময়ত বেছি দেখা গৈছে কিন্তু কিবা সৰু কথাই হয়তো কাজিয়াৰ উদ্ভৱ কৰাব পাৰে ঘৰৰ কোনো সদস্যৰ সৈতে গতিকে কিছু গুৰুত্ব ৰাখিব ধন খৰচো আজি মাজে সময়ে বৃদ্ধি পাই গৈ থাকিব কিন্তু পৰিয়ালৰ সদস্যসকলৰ সহায় আপুনি নিশ্চয় লাভ কৰিব কোনোবা ব্যক্তি হয়তো আজি উপদেশো আপোনাক দিব পাৰে আত্মবিশ্বাস আজি বৃদ্ধিৰ যুগ দেখা গৈছে গতিকে সাহসী পদক্ষেপ এওঁলোকে কিবা লোৱা দিনটোত দেখা যাব অকণমানো আজি ভয় ভাৱ মনত নাথাকে আজিৰ দিনটোত এওঁলোকৰ কষ্ট অকণমান কৰিবলগীয়া প্ৰয়োজন আছে যদি আপুনি আজিৰ দিনটোত কষ্ট কৰে সেই কষ্টৰ ফলাফল কম দিনৰ ভিতৰতে আপুনি লাভ কৰিব আজি কিবা নহয় কিবা কথা শিকাৰো ইচ্ছা যাব গতিকে এওঁলোকে শিকিব বিচৰা দেখা যাব পুৰণা দিনৰ কথাই অকণমান আৱেগিক কৰি তোলাও দেখা যাব এই সিংহৰাশিৰ ব্যক্তিসকলক আজি অৱশ্যে যদিও এওঁলোকৰ শিক্ষা ক্ষেত্ৰত কিছু মন কমকৈ বহিব তথাপি শিক্ষাগুৰুসকলে মাজে সময়ে উপদেশ দি থকাও দেখা যাব অৱশ্যে কমকৈ মন বহিব পঢ়া তেওঁলোকে মন কিছু কমকৈ বহোৱা দেখা যাব আজিৰ দিনটোত মোবাইল অকণমান বেছিকৈ ব্যৱহাৰ কৰাও দেখা যাব ঘৰত থকা ব্যক্তিসকলে আজিৰ দিনটোৰ বেছি সময় মোবাইলতে ব্যস্ত থকা দেখা যাব বাকী সকলো দিশত শুভ এওঁলোকৰ কোনো আলহীয়ে হয়তো আজি খৰচৰ মাত্ৰা অকণমান বঢ়াব পাৰে বাকী শুভ সংখ্যা দিনটোৰ বাবে থাকিব ন আৰু শুভ ৰং হ'ব ঘিউ বৰণীয়া কন্যাৰাশি কন্যাৰাশি ব্যক্তিসকলে আজি যিকোনো কাম খুব সোনকালে শেষ কৰা দেখা যাব গতিকে কৰ্মত ক্ষীপ্ৰতা আহিব আজি অন্য দিনত যদি আপোনাৰ কিবা কাম কৰোঁতে বহু সময় লৈছিল আজি সেই কামবোৰ তাতকৈ আধা সময়ৰ ভিতৰতে এওঁলোকে শেষ কৰি দিয়া দেখা যাব অৱশ্যে এওঁলোকৰ আজি নতুন নতুন পথৰ পৰা ধন আপোনাৰ হাতলৈ আহিব যি পথৰ পৰা আপুনি ধন পাম বুলিও ভবা নাছিল তেনেধৰণৰ পথৰ পৰাও হয়তো ধন আহিব পাৰে কিন্তু প্ৰিয়জনৰ সৈতে সৰু কথাই মতভেদৰ সৃষ্টিও কৰিব পাৰে গতিকে অকণমান সম্বন্ধত গুৰুত্ব ৰাখিব প্ৰেমৰ ক্ষেত্ৰৰ ফালৰ পৰা অৱশ্যে অতি সুন্দৰ কিন্তু বিবাদ যিমান আপুনি নানিব সিমানেই দিনটো সুন্দৰভাৱে পাৰ হ'ব নতুন কথা শিকাৰ আৰু জনাৰ ইচ্ছা এওঁলোকৰ প্ৰবল বাঢ়িব গতিকে যিকোনো নতুন নতুন কথা জনাৰ আজি ইচ্ছা বাঢ়িব পাৰে আজি কিবা কথাই আপোনাৰ প্ৰশংসা বৃদ্ধি কৰিব গতিকে কোনোবা ব্যক্তি আপোনাৰ কাম বন হওক নতুবা আপোনাৰ ব্যক্তিগত কথাৰ প্ৰশংসা কৰিব পাৰে আজি এই ৰাখি ব্যক্তিসকলৰ যাত্ৰাৰো সম্ভাৱনা আছে কিবা কাৰণবশতঃ আপুনি ক'ৰবাত হয়তো সৰু সুৰা যাত্ৰা কৰিবলগীয়া হ'ব পাৰে আজি এওঁলোকে নিজৰ বিষয়েহে অকণমান বেছিকৈ চিন্তা কৰা দেখা যাব লাভ এওঁলোকে লৈহে ক'ৰবাত কামত নতুবা ক'ৰবাত যোৱা দেখা যাব বিনা লাভত তেওঁলোকে ঘৰৰ পৰা হয়তো ওলাই যাব নিবিচাৰিব পাৰে স্বাস্থ্যৰ অকণমান চিন্তা কৰাটো সন্ধিয়াৰ ভাগত ভাল হ'ব আজি কিন্তু এওঁলোকৰ বিদ্যাত বিভিন্ন দিশত জ্ঞান অৰ্জনৰ যুগ দেখা গৈছে শিক্ষা ক্ষেত্ৰত বিভিন্ন আজি দিশৰ পৰা শিক্ষা ল'ব পাৰিব মনত মাজে সময়ে হয়তো চঞ্চলতা বাঢ়িব পাৰে ঘৰত থাকিলে হয়তো এওঁলোকৰ সন্তানৰ কিবা চিন্তাই অকণমান মনত চঞ্চলতা বঢ়াব পাৰে বাকী এওঁলোকে ঘৰুৱা কামবোৰ আজি প্ৰয়োজনতকৈ অকণমান বেছি কৰিবলগীয়াও হয়তো হ'ব পাৰে বাকী দিনটোত সকলো দিশত শুভ বিশেষকৈ শুভ সংখ্যা আজিৰ বাবে থাকিব সাত আৰু শুভ ৰং হ'ব হালধীয়া তুলাৰাশি তুলাৰাশি ব্যক্তিসকলৰ আজি স্বাস্থ্যত উন্নতি হ'ব বিগত দিনত যদি স্বাস্থ্য দুৰ্বল হৈ আছিল আজিৰ দিনটোত স্বাস্থ্যত সবলতা আহিব আজি আনৰ সহায় নোলোৱাকৈ আনৰ উপদেশ নোলোৱাকৈ আপুনি ধন ক'ৰবাত সঞ্চয় নতুবা ইনভেষ্ট নকৰিব কিয়নো ইনভেষ্ট কৰিলে সেই ধন হয়তো অপব্যৱহাৰ হ'ব পাৰে গতিকে গুৰুত্ব ৰাখিব আজিৰ দিনটোত আকৰ্ষণীয়তা বাঢ়িব গতিকে সকলোৱে আপোনাক গুৰুত্ব দিব সমাজত লোকপ্ৰিয়তা আজি বৃদ্ধি পাব নতুন নতুন ব্যক্তিৰ সৈতে চিনাকি হোৱাৰ সম্ভাৱনাও আজি যথেষ্ট আছে আজি প্ৰিয়জনে অকণমান আমনি কৰিব পাৰে হয়তো প্ৰিয়জনৰ আপত্তি পূৰণ কৰিবলগীয়া হ'ব পাৰে এই তুলাৰাশি ব্যক্তিসকলে আজি কিবা কথা পাহৰিবও পাৰে কিন্তু এওঁলোকে সকলো কামত চেষ্টা যথেষ্ট কৰা দেখা যাব সেই চেষ্টাই এওঁলোকক কাম বনত কিছু অগ্ৰগতি দিব পুৰণা কামো আজিৰ দিনটোত আপুনি কৰিবলগীয়া হ'ব পাৰে ইয়াৰ বাহিৰে এই ৰাখি ব্যক্তিসকলৰ জীৱনসংগীৰ পৰা আপুনি সম্পূৰ্ণ সুখ লাভ কৰিব আজি কৰ্মক্ষেত্ৰত অৱশ্যে পদোন্নতিৰো যোগ আছে গতিকে আপুনি কৰ্মত ভাল যদি কাম কৰি আছে সেই কামত পদোন্নতি হ'ব বিদ্যাত অকণমান মনত উদ্বিগ্নতা বাঢ়িব পাৰে কম সময়হে এওঁলোকে পঢ়া শুনা কৰা আজি দেখা যাব বৰ দীঘলীয়াভাৱে হয়তো পঢ়িব ইচ্ছা নাযাব পাৰে ঘৰত আজি এওঁলোকৰ কিবা হয়তো ভাল খবৰো আহিব পাৰে দিনটোৰ মধ্যভাগত কিবা ভাল খবৰ অহাৰ সম্ভাৱনা দেখা গৈছে আজিৰ দিনটোত এই তোলাৰাশি ব্যক্তিসকলে নিজৰ বাবে স্বাস্থ্যৰ বাবে অকণমান খৰচ কৰাও দেখা যাব হয়তো সৌন্দৰ্য বৃদ্ধিৰ বাবেই নতুবা নিজৰ সাজ পোছাকৰ বাবেই এওঁলোকে খৰচ কিছু কৰিবলগীয়া হ'ব পাৰে বাকী অন্য সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব অৱশ্যে এক আৰু শুভ ৰং হ'ব সেউজীয়া বেছিক ৰাখি বেছিগ্ৰাশী ব্যক্তিসকলে আজি মানসিক শান্তি লাভ কৰিব বিগত দিনত যদি চিন্তা চলি আছিল সেই সকলো চিন্তা আজি আপোনাৰ দূৰ হ'ব আজি কোনোবা অতি প্ৰিয় বন্ধুৰ হয়তো খা খবৰ লাভ কৰিব পাৰে অতি প্ৰিয় বন্ধুৰ সৈতে আপোনাৰ যোগাযোগ হোৱা দেখা যাব আজি আপুনি ভাল ধনো উপাৰ্জন কৰিব পাৰিব কিছু প্ৰয়োজনতকৈ বেছি ধন আপোনাৰ হাতত অহা দেখা যাব কিন্তু এওঁলোকে আজি উন্নতিৰ পথত কম বেছি পৰিমাণে হ'লেও আগবাঢ়ি যোৱা দেখা যাব গতিকে আজিৰ দিনটোৰ পৰাই আপোনাৰ উন্নতিৰ পথত আপুনি আগবাঢ়ি যোৱাৰ সুবিধা লাভ কৰিব চেষ্টাত সফলতাৰ বিশেষ যোগ আছে দিনটো আজি পৰিয়ালত আজি সকলোৱে সহায় সহযোগিতা কৰিব গতিকে আজিৰ দিনটোত আপুনি পৰিয়ালৰ সকলোৰে পৰা ছাপৰ্ট লাভ কৰিব এই ৰাখি ব্যক্তিসকলে অৱশ্যে কিছু উচ্চ চিন্তা কৰা দেখা যাব সন্তানৰ চিন্তা অকণমান মনত আজিৰ দিনটোত বাঢ়িব পাৰে বাকী যি কাম কৰিম বুলি ভাবি সেই কামবোৰ এওঁলোকে কৰিহে এৰা দেখা যাব গতিকে যি কৰিব সেই কামবোৰ শেষ কৰিহে এৰা দেখা যাব বিবাহিতসকলৰ আজি ঘৰত মাংগলিক কাৰ্য হ'ব পাৰে কিন্তু এওঁলোকৰ আজি সকলো প্ৰকাৰৰ সুখৰ যোগ দেখা গৈছে গতিকে সৰ্বতো প্ৰকাৰৰ সুখৰ যোগ এই বিশ ৰাখিৰ দেখা গৈছে আজি শিক্ষাত অৱশ্যে খৰচ কৰিবলগীয়া হ'ব পাৰে গতিকে শিক্ষামূলক ক্ষেত্ৰত কিবা হয়তো সৰু সুৰা খৰচ আপোনাৰ দিনটোত হ'ব পাৰে বাকী সকলো দিশত শুভ দিনটোৰ বাবে আজি শুভ সংখ্যা থাকিব তিনি আৰু শুভ ৰং হ'ব ক্ৰীম বৰণীয়া ধনুৰাশি ধনুৰাশি ব্যক্তিসকলৰ মনৰ পৰা আজি সকলো ধৰণৰ ভয় আৰু শংকা ভাৱ দূৰ হ'ব আৰু নিজৰ ক্ষমতাসমূহ আজি বৃদ্ধি পাব অৱশ্যে অতি সোনকালে এওঁলোকে আজি কিছু আৱেগিক হৈ পৰাও দেখা যাব বিশেষকৈ এই ৰাখি ব্যক্তিসকলৰ অতীতৰ কোনো কথাই আপোনাক আৱেগিক কৰি তুলিব পাৰে পিতৃ মাতৃৰ পৰাও সহায় লাভ কৰিব বিশেষকৈ যদি ধন টকা পইচাৰ অভাৱ চলি আছিল সেই অভাৱবোৰ আজি নোহোৱা হ'ব আজি কষ্ট অকণমান এওঁলোকে বেছি কৰা দেখা যাব ঘৰত কোনো আলহীৰ আগমনে খৰচৰ মাত্ৰা বঢ়াব হয়তো আপোনাৰ কৰিবলগীয়া কামো কিবা আধৰুৱা হৈ ৰ'ব পাৰে কিন্তু এওঁলোকৰ ব্যক্তিগত সম্বন্ধ আজি অকণমান দুৰ্বল হোৱা দেখা যাব গতিকে প্ৰেম সম্বন্ধৰ ফালৰ পৰা দিনটো কিছু মধ্যম দেখা পোৱা গৈছে কৰ্মক্ষেত্ৰত ভাল প্ৰদৰ্শন আপুনি দেখুৱাব পাৰিব লগতে এওঁলোকৰ আজি ধৰ্মৰ প্ৰতি বিশ্বাস অকণমান বাঢ়িব গতিকে কিছু ধাৰ্মিক প্ৰবৃত্তিৰ হৈ পৰা এই ধনুৰাশি ব্যক্তিসকলক দেখা যাব আজি কোনোবা বন্ধু নতুবা কোনো ওচৰ পাজাৰ ব্যক্তিও আপোনাৰ ঘৰলৈ আহিব পাৰে কৰ্মৰ পৰিৱৰ্তন হ'ব অৱশ্যে এই ধনুৰাশি ব্যক্তিসকল একেটা কামতে লাগি থকা দেখা নাযায় কিছু সময় এটা কাম কিছু সময় অন্য এটা কামত ব্যস্ত থকা দেখা যাব গতিকে একাধিক কাম আজি হাতত লোৱা এওঁলোকক দেখা যাব বিদ্যাত হয়তো কিবা পঢ়া শুনাৰ কাম আধৰুৱা হৈ ৰ'ব পাৰে বাকী এই ধনুৰাশি ব্যক্তিসকলৰ আজি মনত মন কিছু পবিত্ৰ হৈ পৰিব গতিকে কাৰো বিষয়ে বৰ বিশেষ এওঁলোকে বেয়াকৈ নাভাবে খুব মন পবিত্ৰ হৈ পৰা দেখা যাব বাকী দিনটোৰ বাবে শুভ সংখ্যা থাকিব ন আৰু শুভ ৰং হ'ব ঘিউ বৰণীয়া মকৰ ৰাশি মকৰ ৰাশি ব্যক্তিসকলে আজিৰ দিনটোত চিন্তা অকণমান বেছিকৈ কৰা দেখা যাব গতিকে সন্ সৰু চিন্তাই এওঁলোকৰ হয়তো সমস্যাও বঢ়াব পাৰে গতিকে চিন্তা যিমান কম কৰিব সিমানেই আপোনাৰ দিনটো সুন্দৰভাৱে চলিব আজি বিবাহৰ প্ৰস্তাৱ আপোনাৰ ঘৰলৈ আহিব পাৰে যদি আপুনি বিবাহৰ উপযুক্ত ব্যক্তি কিন্তু খৰচ আপোনাৰ স্বাস্থ্যজনিত ক্ষেত্ৰত আজি বাঢ়িব পাৰে ঘৰৰ দায়িত্ব আজি এওঁলোকৰ বৃদ্ধি পাব গতিকে ঘৰৰ কাম বন আপুনি প্ৰয়োজনতকৈ বেছি কৰিবলগীয়া হ'ব পাৰে প্ৰিয়জনে আপোনাক কিবা কথাত বেয়া পাবও পাৰে গতিকে আপুনি প্ৰিয়জনক সন্তুষ্ট কৰিবলগীয়াও হয়তো হ'ব পাৰে কৰ্মক্ষেত্ৰত দিনটোৰ শেষৰ ভাগত আপোনাৰ লাভালাভৰ সম্ভাৱনা যথেষ্ট আছে আজিৰ দিনটোত এই ৰাখি ব্যক্তিসকলে সকলো কাম শেষ কৰি মোবাইল অকণমান ব্যৱহাৰ কৰা দেখা যাব গতিকে মোবাইলত অকণমান ব্যস্ত সন্ধিয়াৰ সময়খিনিত এওঁলোকক থকা দেখা যাব আজিৰ দিনটোত এই ৰাখি ব্যক্তিসকলৰ অৱশ্যে খুব চাফ চিকুণ আৰু পৰিষ্কাৰ হৈ থকাও দেখা যাব লেতেৰা পৰা অকণমান দূৰত থকা দেখা যাব সকলোৰে সৈতে সুন্দৰ যোগাযোগ হৈ পৰিব গতিকে সম্বন্ধীয় ব্যক্তি আপোনাৰ ঘৰৰ সদস্য সকলোৰে সৈতে যোগাযোগ আজি সুন্দৰ হৈ থাকিব কোনোৱে কোনো কাৰো সৈতে বেয়া ভাৱ আজি নাথাকে মনৰ পৰা এই ৰাখি ব্যক্তিসকলৰ আজি বেয়া ভাৱটো দূৰ হ'ব গতিকে মন পবিত্ৰ হৈ থাকিব আজি এই মকৰ ৰাশি ব্যক্তিসকলৰ অৱশ্যে শিক্ষাৰ দিশৰ পৰা লক্ষ্য কৰিলে এওঁলোকে আজি নতুন বিষয়হে পঢ়িব বিচৰা দেখা যাব পুৰণা বিষয়ত পঢ়াৰ ইচ্ছা অকণমান কমিব পাৰে আজি কোনোবা ব্যক্তিয়ে নিমন্ত্ৰণ দিব পাৰে যদি আপুনি ঘৰত থাকে ঘৰৰ পৰা হয়তো কোনোবা ওচৰ পাজৰে ব্যক্তিও আপোনাক নিমন্ত্ৰণ দিব পাৰে অন্য সকলো দিশত দিনটো যথেষ্ট শুভদায়কভাৱেই পাৰ হ'ব দিনটোৰ বাবে শুভ সংখ্যা থাকিব অৱশ্যে ন আৰু শুভ ৰং হ'ব ঘিউ বৰণীয়া কুম্ভৰাশি কুম্ভৰাশি ব্যক্তিসকলৰ আজি আশাবোৰ বাঢ়িব গতিকে মনত আজি বিভিন্ন ধৰণৰ আশাৰ ৰেঙনি বাঢ়িব পাৰে আজিৰ দিনটোত নতুন প্ৰেমৰ প্ৰস্তাৱ দিয়াৰ বাবে অত্যন্ত শুভদিন লগতে যি কাম ভাবিব যি পৰিকল্পনা কৰিব সেই পৰিকল্পনাবোৰ আপুনি ভবামতে হোৱা দেখা যাব মনৰ আশাবোৰ আজি পূৰ্ণ হ'ব আৰ্থিকভাৱেও কম বেছি পৰিমাণে হ'লেও আপুনি লাভালাভ ল'ব পাৰিব আজিৰ দিনটোত অৱশ্যে কোনোবা বন্ধুৱে আপোনাক অকণমান কাম বনত খেলি মেলি লগাব পাৰে বন্ধুৰ পৰা সতৰ্ক হৈ চলাটো ভাল হ'ব লগতে হয়তো কিবা কথা আজি পাহৰিব পাৰে কিন্তু এই ৰাখি ব্যক্তিসকলৰ আজি খঙৰ পৰিমাণ অকণমান বাঢ়িব গতিকে কোনোবাই কিবা ক'লে হয়তো হঠাৎ খং উঠিব পাৰে নিজক নিয়ন্ত্ৰণ কৰি ৰাখিব বিবাহিতসকলে আজি সঁচা প্ৰেম লাভ কৰিব গতিকে প্ৰিয়জনে আপোনাক যথেষ্ট মৰম চেনেহ কৰা দেখা যাব ছাত্ৰ ছাত্ৰীসকলৰ পঢ়া শুনাৰ দিশৰ পৰাও আজি সুনাম অৰ্জনৰ যোগ দেখা গৈছে বিদ্যাত ভাল প্ৰদৰ্শন দেখুৱাব পাৰিব লগতে এই কুম্ভৰাশিৰ ব্যক্তিসকলে আজি নিজৰ সৌন্দৰ্যতাৰ প্ৰতি গুৰুত্ব দিয়া দেখা যাব নিজৰ সৌন্দৰ্য কেনেকৈ বৃদ্ধি কৰিব পাৰি সেই চেষ্টা কৰা দেখা যাব লগতে আজি কোনোবা ব্যক্তিয়ে উপহাৰো হয়তো দিব পাৰে সৰু সুৰা উপহাৰ প্ৰাপ্তিৰ সম্ভাৱনা দেখা গৈছে ঘৰত শিশুৰ পৰা আপুনি সহায় লাভ কৰিব কোনোবা শিশুৱে আপোনাক হয়তো প্ৰয়োজনীয় ক্ষেত্ৰত সহায় সহযোগিতা দিব পাৰে গতিকে কিবা কাম মনত আপুনি শিশুৰ পৰা যদি সহায় ল'ব ল'ব বিচাৰে তেতিয়াহ'লে নিশ্চয় লাভ কৰিব আজি হয়তো কোনোবা ব্যক্তি মিছা কথাও ক'ব পাৰে আপোনাক গতিকে সকলোকে অতি সোনকালে বিশ্বাস কৰি নল'ব বাকী অন্য সকলো দিশত শুভ দিনটোৰ বাবে আজি বিশেষকৈ শুভ সংখ্যা থাকিব ছয় আৰু শুভ ৰং হ'ব বগা একেবাৰে শেষত মীনৰাশি লৈ আছোঁ মীনৰাশিৰ ব্যক্তিসকলক আজি কোনোবা ব্যক্তিয়ে হয়তো আপোনাক বিশেষ বিশিষ্ট ব্যক্তিৰ সৈতে চিনাকি কৰাই দিব পাৰে আজি পিতৃৰ সহায় নতুবা উপদেশে আপোনাক কৰ্মক্ষেত্ৰত ধন লাভ কৰাব পাৰে লগতে আজি এই ৰাখি ব্যক্তিসকলে নিজৰ ক্ষমতা দেখুৱাব পাৰিব আপুনি ঘৰত থাকিলেও আপোনাৰ প্ৰভুত্ব বাঢ়িব গতিকে আপুনি যি ক'ব সেই কথাবোৰ ঘৰৰ পৰিয়ালেও মানি চলা দেখা যাব প্ৰিয়জনে আপোনাৰ কথা হয়তো কিবা কথা নুশুনিব পাৰে কিন্তু বাকী সকলো ব্যক্তিয়ে আজি আপোনাৰ কথাবোৰ শুনি আৰু মানি চলা দেখা যাব ছাত্ৰ ছাত্ৰীসকলে আজিৰ কাম হয়তো কাইলৈ কিবা আধৰুৱা এৰিব পাৰে গতিকে আজি কিবা কাম হয়তো কৰিব ইচ্ছা নাযাব পাৰে পঢ়া শুনাৰ ক্ষেত্ৰৰ ফালৰ পৰা এই ৰাখি ব্যক্তিসকলৰ আজিৰ দিনটোত মনৰ আশাবোৰ পূৰ্ণ হোৱাৰ সম্ভাৱনা যথেষ্ট আছে কিন্তু এওঁলোকে আজি সকলো কাম কৰাৰ ইচ্ছা নকৰিব যি মন পচন্দৰ কাম সেই কামহে কৰিব বিচৰা দেখা যাব পাবলগীয়া ধনো আজি লাভ কৰিব গতিকে বহুদিন যদি আপুনি পাবলগীয়া ধন আছিল সেই ধন যদি কোনোবাই দিয়া নাছিল আজিৰ দিনটোত লাভ কৰিব আজি কাজিয়া পেচালৰ পৰা দূৰত থাকিব হয়তো কাজিয়া পেচালৰ ওচৰত ওচৰত গ'লেই হয়তো আপোনাৰো কিবা কথাই মতভেদৰ সৃষ্টি কৰিব পাৰে গতিকে দূৰত থকাটোৱেই ভাল হ'ব এওঁলোকৰ আজি নতুন কাপোৰ কানি ক্ৰয়ৰ সম্ভাৱনা দেখা গৈছে কোনোবা ব্যক্তিয়ে হয়তো উপহাৰ স্বৰূপেও আজি আপোনাক কিবা দিব পাৰে লগতে চাফ চিকুণ পৰিষ্কাৰ খুব হৈ থকা দেখা যাব ঘৰত থাকিলে লোকে ঘৰৰ চাফ চিকুণ কৰা দেখা যাব অৱশ্যে প্ৰয়োজনতকৈ বেছি কাম আপুনি ঘৰতে কৰিব লাগিব গতিকে ঘৰৰ কামৰ বোজাও অকণমান বাঢ়িব আজিৰ দিনটোত আজিৰ দিনটোত সন্তানৰ পৰা কিবা ভাল খবৰো আপুনি লাভ কৰিব পাৰে গতিকে সন্তানে কিবা সুখবৰ দিব আজি ঘৰত আপুনি হয়তো প্ৰয়োজনতকৈ বেছি খাদ্যবস্তু প্ৰয়ো প্ৰস্তুত কৰিবলগীয়া হ'ব পাৰে কিবা ক্ষেত্ৰত আপুনি প্ৰয়োজনতকৈ অকণমান বেছি খাদ্যবস্তু প্ৰস্তুত কৰিব লাগিব বাকী অন্য সকলো দিশত অতি সুন্দৰভাৱে দিনটো পাৰ হ'ব বিদ্যাত মাজে সময়ে চঞ্চলতা যদিও বাঢ়িব তথাপি পঢ়া শুনাত যিখিনি পঢ়িব সেইখিনি এওঁলোকৰ মনত ৰোৱা দেখা যাব বাকী দিনটোৰ বাবে শুভ সংখ্যা থাকিব আজি চাৰি আৰু শুভ ৰং থাকিব বিশেষভাৱে নীলা ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ আশা কৰিছোঁ দিনটো সকলোৰে শুভ আৰু মংগলময় হৈ পৰক তাৰ এই কামনাৰে ভিডিঅ'টো আজিৰ বাবে ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ